Hello everyone, welcome back to our channel Junmani and Nilutpals World. আজি আমি আপোনালোকক লৈ যাম কেৰেলা ৰাজ্যৰ অন্তৰ্গত থিৰুবান্দপুৰম অথবা ত্ৰিভানৰামলৈ আৰু এই থিৰুবান্দপুৰমতনো কি কি চাবলগীয়া ঠাই আছে এই গোটেইখিনি জানিবৰ বাবে আপোনালোকে অকণো স্কিপ নকৰাকে ভিডিঅটো শেষলৈকে চাই থাকক আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅটো চাই নিশ্চয় ভাল পাব বলকচোন তেন্তে আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ এইয়া যে আপোনালোকে দেখিছে এয়া হৈছে কোভালাম বীচ থিৰুবান্দপুৰমত অৱস্থিত আৰু এই কোভালাম বীচটো খুবেই চাফা আৰু খুব ধুনীয়া হয় আৰু এক প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত এই বীচখন অৱস্থিত আপোনালোকেও ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰকচোন বাৰু থিৰুবান্দপুৰমৰ পৰা অলপ দূৰ নিলগত অৱস্থিত এটা খুবেই ফেমাছ আইলেণ্ড হৈছে পোভাৰ আইলেণ্ড আৰু সেই আইলেণ্ডলৈ যাবৰ বাবে স্পীড ব'ট হায়াৰ কৰিব লাগে সেইকাৰণে আমিও এখন স্পীড ব'ট হায়াৰ কৰি পোভাৰ আইলেণ্ডলৈ গৈছিলোঁ আৰু এইদৰে বেক ৱাটাৰৰ মাজেদি জংঘলৰ ফাঁকে ফাঁকে এইদৰে নাৰিকল গছৰ তলে তলে গৈ গৈ এই ঠাইখিনি গৈ সাগৰত মিলিছেগৈ আৰু এখন নদী গৈ পেলাই সাগৰতনো কেনেকৈ মিলে সেই সংগমস্থলী ইয়াত দেখা পোৱা যায় আপোনালোকে ভিডিঅ'টো চাই থাকক আপোনালোককো মই দেখুৱাম নিশ্চয় আমাৰ কেৰেলা আৰু তামিলনাডু ট্ৰিপৰ আগৰ ভিডিঅ'সমূহ যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত মই গোটেই ভিডিঅ'ৰ লিংকসমূহ দি দিম এবাৰ নিশ্চয় চাব আৰু চাই কেনে পালে জনাবলৈ নাপাহৰিব এই বেক ৱাটাৰখিনি হৈছে নেয়াৰ নদীৰ আৰু এই নেয়াৰ নদীখনেই এইদৰে গৈ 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 আৰবিয়ান সাগৰত লগ হৈগৈ আৰু আৰব সাগৰত লগ হোৱা সেই দৃশ্য সঁচাই বৰ ধুনীয়া এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম আপোনালোকে চাই থাকক আৰু এইদৰে স্পীড ব'টত আমি ব'ট ৰাইড কৰি গৈ থাকোঁতে
আমি কিছুমান বস্তু দেখিবলৈ পাইছিলোঁ এই নেয়াৰ নদীখনত। আৰু এই নদীখনত এটা এলিফেণ্ট ৰক আছিলে, অৰ্থাৎ এটা শিল হাতীৰ দৰে দেখাত, খুবেই ধুনীয়া হয়। আৰু মাডাৰ মেৰীৰ এটা ষ্টেচু আছিলে, মেৰীৰ মূৰ্তি সৌ দূৰত দেখিছে আপোনালোকে, সেইটো হৈছে এলিফেণ্ট ৰক, এটা খুবেই ডাঙৰ শিল যিটো শিল হাতীৰ দৰে দেখাত। আৰু এইবোৰ যে দেখিছে আপোনালোকে ফ্লটিং কটেজ হয়, পানীৰ ওপৰত উপঙি থকা কটেজ, ইয়াতে ইচ্ছা কৰিলে হোমষ্টে কৰিব পাৰে, নাইট ষ্টে কৰিব পাৰে। আমি ষ্টে কৰা নাই যিহেতু আমি ডে টুৰ কৰিব গৈছিলোঁ পোভাৰ আইলেণ্ডত। এইদৰে বহুত সময়ত স্পীড বোট ৰাইড কৰি কৰি অৱশেষত এই নদীখনে গৈ সাগৰত ক'ত মিলন ঘটিছেগৈ সেই ঠাইখিনি আমি পাইছোঁহি। সৌ দূৰত দেখিছে আপোনালোকে এটা খুবেই ধুনীয়া বীচ হয়, আইলেণ্ড হয়। আৰু এই আইলেণ্ডৰ বালিখিনি গ'ল্ডেন কালাৰ হয় আৰু সেইকাৰণে এই আইলেণ্ডটোৰ বীচটোক গ'ল্ডেন চেণ্ড বীচ বুলিও কোৱা হয়। আৰু পোভাৰ আইলেণ্ডৰ গ'ল্ডেন চেণ্ড বীচ সঁচাকৈ বহুত ফেমাছ হয়। আপোনালোকেও যদি কেতিয়াবা ত্ৰিবান্দপুৰমলৈ যায় তেনেহ'লে নিশ্চয় এই বীচটো ভিজিট কৰিব। স্পীড বোট ৰাইড সঁচাকৈয়ে বহুতেই এনজয় কৰিব পাৰি আৰু আপোনালোকে মিছ নকৰিব যদিহে কেতিয়াবা তালৈ যায় স্পীড বোট ৰাইড কৰিবই, কাৰণ বেক ৱাটাৰত বোট ৰাইড কৰাৰ মজাই কিছু বেলেগ হয়। আৰু চাউথ ইণ্ডিয়াৰ প্ৰায়বোৰ ঠাইতেই বেক ৱাটাৰত বোট ৰাইডটো থাকেই এক্টিভিটিজত, গতিকে আপোনালোকেও নিশ্চয় ট্ৰাই কৰিব। এইটোৱেই হৈছে গ'ল্ডেন চেণ্ড বীচ। আপোনালোকে চাওকচোন সাগৰৰ পাৰৰ বালিসমূহ সোণালী ৰঙৰ হয়, কমপ্লিট গ'ল্ডেন কালাৰ। আৰু সৌ দূৰত দেখিছে নদীখন আহি সাগৰত কেনেকৈ লগ হৈ গৈছে। আৰু এইটো আৰব সাগৰ হয় কিন্তু ইয়াৰ ঢৌ খুবেই বেছি প্ৰচণ্ড হয়, যাৰ ফলত ইয়াত মানুহক নামিবলৈ দিয়া নহয়। এই বীচটো খুবেই ডেঞ্জাৰ হয়, ওচৰলৈ যাবলৈকে ভয় লাগে যিটো ৰূপত ঢৌ আহে, আপোনালোকে চাওকচোন। আৰু এই সাগৰতে গৈ পেলাই নেয়াৰ নদীখন লগ হয়গৈ আৰু সেই সংগমস্থলী মই আপোনালোকক স্পষ্টকৈ দেখুৱাবলৈ চেষ্টা কৰিম দুখন ফটোৰ সহায়ত। এয়া চাওক আপোনালোকে সৌ দূৰত সোঁফালৰ পৰা নদীখন আহি সাগৰত মিলিছেগৈ, খুবেই এক ধুনীয়া দৃশ্য নহয় জানো। ত্ৰিভান্দ্ৰমত এটা মিউজিয়াম আছে যিটো মিউজিয়ামত সাগৰীয় মাছসমূহ সংৰক্ষণ কৰি ৰখা হৈছে, ফিছ মিউজিয়াম হয়। আৰু সেইটো মই আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিম, আপোনালোকে চাওকচোন কি কি ধৰণৰ মাছনো তাত সংৰক্ষণ কৰি ৰখা হৈছে। মিউজিয়াম চাই উঠাৰ পিছত কোভালাম বীচত গৈ অকণমান সাগৰীয় ঢৌৰ লগত খেলিছিলোঁ আমি। আৰু আপোনালোকেও এইদৰে সাগৰীয় বীচত গৈ বহুত সময় পাৰ কৰিব পাৰে, সঁচাই এক আনন্দৰ মুহূৰ্ত, সেয়েহে ভাবিলোঁ আপোনালোকৰ লগতে অকণমান শ্বেয়াৰ কৰোঁ।
আমাৰ আজিৰ ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে আজি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে আমাৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে চাই থাকিবলৈ পায়। অতি কম দিনৰ ভিতৰত আপোনালোকৰ মাজলৈ অন্য এটি ট্ৰেভেল ব্লগ লৈ আমি আহি আছোঁ। ইয়াৰ পিছৰ ভিডিঅ'টোত আপোনালোকে চাবলৈ পাব আমি তিৰুৱনন্তপুৰমৰ পৰা কোচিলৈ গৈ কোচিত আমি কি কি চাইছিলোঁ। এই গোটেইখিনি চাবৰ বাবে আপোনালোকে ইয়াৰ পিছৰ ভিডিঅ'টো মিছ নকৰিব। আজি মই ইয়াতে এৰিছোঁ আপোনালোকক। বাই বাই।